যাব নোৱাৰি খুব গালি দিব বেয়া বেয়াকে খুব বেয়া কথা কোৱা সাংঘাতিক তাৰমানে বেলেগ আন কোনোবা হোৱাহেঁতেনো গালি দিব পাৰিলোহেঁতেন পিটিব পাৰিলোহেঁতেন সময় এতিয়া দুটা বিয়াল্লিছ মই গৈ আছো এই মমাই ঘৰত আৰু আমাৰ আমাৰ মাইঘালত যোৱা ৰাস্তা চব কেনেকুৱা গাঁৱলীয়া ৰাস্তা কেনেকুৱা হ'ব আমাৰ অলপমান আছে কিয় মাছ আছে নেকি জেঠুৰ কৈ আছে হয় নেকি ঘৰৰ পৰা কি হল কি হল বুঢ়াই এই মানুহকেইজনীক লৈ ঘৰ পালোহি আৰু দেই একদম আহোঁতে এজনীয়ে বোলে মই চলাওঁ দে বোলে হে সাইনো এইবোৰ কথা নমস্কাৰ জনাইছোঁ দেই মই যে ধুনী গগৈ আজিৰ এটা নতুন ভিডিঅ' লাই এই পথাৰলৈ আহিছোঁ ঘাঁহ কাটিবলৈ পথাৰলৈ আহি ঘাঁহ কটা কামটো মই নকৰিবও পাৰোঁ ঘৰত ধুনীয়াকৈ আপোনাৰ দৰে মোবাইলটো টিপি টিপি ভৰিৰ ওপৰত ভৰি ধুনীয়া ধুনীয়া সেই কাপোৰ কানিখিনি পিন্ধি মই থাকিব পাৰি কিন্তু কি হয় মই যিটো কাম এতিয়া কৰি দিছোঁ নহয় সেই কামটো পপাই আৰু মায়ে কৰিবলগীয়া হ'লহেঁতেন আৰু ৰাতিপুৱাৰ পৰা মই দেখিয়ে আছোঁ মইতো আজি দেৰিকিয়ে উঠিছোঁ বাৰু পপা আৰু মা সোনকালে শুই উঠি মায়ে ঘৰ চোতাল সাৰি আছে পপাই গা পা ধুই গোঁসাই ঘৰত সোমাই এই ভাঙৰ জুতি লৈ গৰু উলিয়াব গোহালিৰ পৰা গোহালি চাফা কৰিব ছাগলীও উলিয়াব আৰু কিবা কিবি খোজ খুচিয়া কামবিলাক কৰিব হে সেইখিনিতো কৰিবই এতিয়া যদি এই ঘাঁহ কটা কামখিনি মই কৰি নিদিলোঁহেঁতেন নহয় ঘাঁহকেইটা কাটি ঘৰলৈ নি নিদিলোঁহেতেন তেতিয়া সেই বাকী কামখিনি কৰি আহি পপা আকৌ আহিবলগীয়া হ'লহেঁতেন পথাৰলৈ হা মোক ক'লেহেঁতেন দুবাৰ তিনিবাৰ মাও ক'লেহেঁতেন পপাও ক'লেহেঁতেন যে পথাৰলৈ যা ঘাঁহটো কাটি লৈ আহিগৈ যা গৰুলে বুলি ঘৰত মানে কি খেৰটো প্ৰায় এতিয়া নাইকিয়া হৈ গ'লগৈ এতিয়া নাইকিয়া হৈ গ'ল আৰু কম কমকৈ দি আছিলোঁ আমি এতিয়া একেবাৰে নাই আৰু এতিয়া আৰু মেলাদিনো আহিলে আমি ঘৰলৈ ডাঙৰিও নিলোঁ খেৰো ল'ব বাৰু এতিয়া মৰণা চনা মাৰিলে মৰণা মৰা নাই আৰু হলি ঢালৰ ধান অলপ আছে কিন্তু মই এইটোৱে কথা ক'ব বিচাৰিছোঁ যে এই ভিডিঅ'টোৰ মাধ্যমেৰে কিছুমানে ভাবিব ইমান ডেকা ল'ৰাক এইবোৰ কাম কৰেনে মানে কিছু কাম কিছুমান কাম এনেকুৱা থাকে বাধ্যত পৰি কৰিবলগীয়া হয় নকৰিলে নহয় কৰিবই লাগিব আপুনি উপায় নাই বেয়াকো অপশ্যন নাই মানে মই আপোনালোকক শুনিটোৱে ক'লোঁ যে মই নকৰিও আপোনাৰ নিচিনাকৈ মোবাইলটো টিপি টিপি হাতত লৈ ভাল কাপোৰ কানি পিন্ধি ঘৰত বহি থাকিব পাৰি লছটো আচলতে মোৰে বাৰু মই ইমান ডাঙৰ হ'লোঁ আৰু পপাই মায়ে পপাৰ মাৰ কথা যদি মই নুশুনো বয় মই যে নাযাওঁ মোৰ লাজ লাগে মই এনেকুৱা ফাল্টু কাম নকৰোঁ মই যদি ঘৰত ক'লোহেঁতেন ঘাঁহ কটা কামটো তেতিয়া সিহঁতে কি বুলি ভাবিলেহেঁতেন বাৰু লাজটো লাগে বাৰু যেতিয়া মই ঘাঁহ কাটি থাকোঁ একেবাৰে ৰাস্তা কিনোঁতে তেতিয়া মোক আমাৰ গাঁৱৰ মানুহবিলাকে আৰু আন মানুহবিলাকে একদম যে দেখিহে পোৱা নাই মানুহ সেই এনেকৈ ধৰণে চাই যায় মানুহ যেন দেখিহে পোৱা নাই গোটেই হাঁহি উপ্লিঙীয়া ফিচলিঙীয়া কি মানে বাৰু আনৰ কথা কৈও লাভ নাই হয়নে আৰু মোক একোডাল হিলাবও নোৱাৰে সিহঁতি এতিয়া গৰুলে মই ঘাঁহ কাটি নিনিলেও নহয় তাৰমানে নিবই লাগিব নিনিলেই নহয় তাৰমানে নিবই লাগিব সেইটো কাৰণে উপায় নাই বাধ্যত গৈ আহিছোঁ আৰু এতিয়া ভালমান দিন হ'ল মই দুসপ্তাহমান ক এমাহে হ'বলৈ হ'ল চাগে গৰুলৈ ঘাঁহ কাটি কাটি নিয়ে থাকোঁ আৰু নি থাকিম যেতিয়ালৈকে আমাৰ ঘৰত সেই মৰণা চৰণা নামাৰোঁ আৰু কোৱাবই লাগিব হয়নে মই কি ক'ম কথাখিনি বহুত কিবা কিবি কৈ দিলোঁ এইখিনি এইখিনি এইটো কাৰণে কৈছোঁ আমাৰ গাঁৱৰ মানুহবিলাকে মোৰ ভিডিঅ'বিলাক চাই যে সিহঁতলৈ মোক চাটকা মচকা ধেৰ কিবা কিবি কয় তহঁতি কৰি থাক তহঁতি তহঁতিভাগে ক মই মোৰ ভাগে কৈ আছোঁ তহঁতিও মোক নিদিও ময়ো তহঁতক নিদিওঁ গতিকে তহঁতি কৰি থাক খাই থাক আৰু হয়নে এই পথাৰৰ মাজতে আছোঁ এক ঘণ্টামান লাগিলে চাগে দেই ঘাঁহ কাটোতে কথাটো এনেকুৱা হ'ল মোৰ ওচৰতে আমাৰ গাঁৱে মানুহে ঘাঁহ কাটি নিলেহি বাৰু একদম মানে ফটাফট কাটিছে আৰু ৰ'বলৈ সময় নাই লৈহে গৈছে আৰু মোৰখন এতিয়া এনেকুৱা হৈছে ভা মোবাইলটো যে হাতত আছে নহয় ভাগৰ লাগিলে কি কওঁ পকেটৰ পৰা মোবাইলটো বুলিয়ে ডাটাটো খুলি সেই ইনষ্টাগ্ৰামৰ ৰিল চাই থাকোঁ ফেচবুকত ভিডিঅ' চাই থাকোঁ সেই পাহৰিয়ে থাকোঁ ভাগৰ মৰি যায়গৈ শেষ হৈ যায়গৈ ভাগৰ মৰি কিন্তু মোবাইলত বেছি গুৰুত্ব দি দিওঁ ভাগ কাটিবলৈ পাহৰি থাকোঁ নটা চল্লিছ হ'বলৈ হ'ল পপা ওলাইছে আমাৰ পেহাঘৰলৈ আমাৰ দুই নম্বৰজনী অঁ তিনি তিনি নম্বৰজনী পেহীঘৰলৈ গৈছে আজি পেহা মানে ঢুকালে আজি দহা আছে দহ দিনৰ কাছ আছে কল চল কুঁহিয়াৰ মই কমলা টেঙা চেঙি দিলোঁ আমাৰ ঘৰতে আছে আদা দিলোঁ কুঁহিয়াৰ কাটি কুঁহিয়াৰ কাটি দিলোঁ এনেকৈ পপাই কল লৈ এতিয়া যাব আৰু এতিয়া মোক দমদমাই আছে পইচা খুজিছে পপা মানে সেই জেপৰ পৰা মই কমেও দুশ আঢ়ৈশমান আঢ়ৈশমান টকা ল'লোঁ মোৰ মানে একদম পইচা নাইকিয়া হৈ দেখিছিলে জাকে তাকে মানে দিবলৈ কৰিবলৈ কিবা এটা কৰিবলৈ মানে কিবা এটা আনিবলৈ কৰিবলৈ কি কৈ পাইছে মই নিজে ভাবি পোৱা নহ'লে পপা জেপৰ পৰা মই কমেও আঢ়ৈশমান টকা ল'লোঁ এতিয়া মোক বিচাৰিছে দমটমাই আছে সেইটো কাৰণে মই এই প্লাষ্টিক ৱেটো লৈ কুন্দুলি ছিঙিবলৈ গুচি আহিলোঁ হাত পৰি বোলে ঘৰত থাকিলে আকৌ বেছি দমটমাব নহয় গৈ লওক কেতিয়াও যাম সেনেকুৱা অৱস্থা হৈ গৈছে সঁচাকৈ সত্য কথা নলওঁ বাৰু মইহে দিওঁ বোলে আজি বোলে সেই আমুকত দহা আছে বোলে আজি আমুকত তিলনি আছে আমুকলৈ যাওঁ বোলে পইচা দিয়ে কেই অকণমান তেতিয়া ময়ো দিওঁ এইটো নহয় যে মই ক'ৰবাত বোলে হাজিৰা ঠিকা কৰি পেলাই পইচা উলিয়াই দিছোঁ তেনেকুৱা নহয় এই ঘৰতে কল বিকিলোঁ টেঙা বিকিলোঁ চাহপাত বিকিলোঁ কিবা এটা বিকিলোঁ এনেকৈ এইখিনি পইচা থৈ দিওঁ মানে সেই তেনেকুৱা আপোনালোকৰ লগতো হয়নে নহয় মোক ক'ব ক'বচোন একদম তোমাৰ ঘৰলৈ যাব নোৱাৰি যে পপ মই গুচি আহিলোঁ সেই কুন্দুলি ছিঙিবলৈ বুলি এতিয়া পপাহি যোৱাৰ পিছতহে মই যাম আৰু ঘৰলৈ এতিয়া যাব নোৱাৰি খুব গাল দিব বেয়া বেয়াকৈ খুব বেয়া কথা কয় সাংঘাতিক তাৰমানে এতিয়া বেলেগ আন কোনোবা হোৱাহেঁতেনো গালি দিব পাৰিলোঁহেঁতেন পিটিব পাৰিলোহেঁতেন এতিয়া ঘৰটোকো আকৌ পিটিব নোৱাৰি নহয় বাপেকক পিটিলে পোৱা চিত হ'ব লাগিব মোৰ মুখৰ পৰা এইষাৰ কথা ক'বই নালাগিছিলে কিন্তু কথাটো কৈছোঁ আৰু এয়া দেখিলে ইমানখিনি খুন্দুলি ছিঙিলোঁ আৰু

সময় হ'ল এতিয়া দুটা ফুল আৰু এই ওলাইছো আৰু গা পা ধুই মই টকা এখন দিয়ালোঁ হেভি ডিউটিখন লৈ নাযাওঁ হেভি ডিউটিখন টকাটো হেভি ডিউটিখন লৈ গ'ল দে এতিয়া এখন লৈ যাওঁ মানে কি হ'ল মই মই আনিবলৈ যাম আলহী এজনী মানে আমাৰ মা মাক ইয়াত মানে অকণমান বহিবলৈ অসুবিধা হয় বাকী এইটো লৈ লৈছোঁ ঠাণ্ডা লাগিব নহয় সময় এতিয়া দুটা তিয়াল্লিছ মই গৈ আছোঁ এই মামাই ঘৰতে আৰু আমাৰ মমাইঘৰলৈ যোৱাৰ ৰাস্তা চব কেনেকুৱা গাঁৱলীয়া ৰাস্তা কেনেকুৱা হ'ব ৰাস্তা হ'লে সাংঘাতিক দেই ঘৰৰ পৰা আহোঁতে মোৰ খুব বেছি পোন্ধৰৰ পৰা বিছ মিনিট সময় লাগিলে এতিয়া এনেকুৱা হৈছে মই আপোনালোকক কওঁ এতিয়া মটৰ চাইকেল মানে অহা যোৱাৰ সুবিধা থাকিও মানে মমাই এঘৰলৈ আহিবলৈ সময় নাপাওঁ সময় নাথাকে আগতে যেতিয়া সৰু আছিলোঁ পঢ়ি আছিলোঁ সৰুতে মানে ফাইভ ছিক্স ছেভেন এইটত নাইনত টেনত তেতিয়ালৈকে একদম মমাই এঘৰলৈ অহাৰ সেই হেঁপাহটো আছিল খোজকাঢ়ি আহোঁ মাৰ লগত এতিয়া গাড়ী মটৰ থাকিও আহিবলৈ নোৱাৰি আগতে মই এটা কথা উপলব্ধি কৰিছোঁ বা লক্ষ্য কৰিছোঁ এতিয়া পইচাৰ সেই ভেলুটো বা পইচাৰ পইচালৈ মই কান্দিবলৈ ধৰিলোঁ আগতে পইচালৈ কনা নাছিলোঁ খোজকাঢ়ি খোজকাঢ়ি মাৰ লগত আহোঁ হ'লে যাওঁগৈ হ'লে ঘৰলৈ আজি সেই কথাটো মানে নিজকে মই প্ৰশ্ন কৰিছোঁ নিজৰ উত্তৰো পাইছোঁ হয় বেলেগ একো কথা নহয় মানে কাম আৰু কাম আছে লছ হ'ব কামখিনি কৰিব লাগিব তালৈ গ'লে মোৰ ইমান সময় তাত থাকিব লাগিব আমুকটো হ'ব তামুকটো হ'ব একদম সত্য কথা যিটো ৰাস্তা এইটো অহা যোৱা কৰা ৰাস্তা মই সৰুৰ পৰা ডাঙৰ দীঘল হ'লোঁ এতিয়াহে বনিছে এতিয়াহে ভাল হ'ব ধৰিছে এতিয়াহে ভাল হ'ব ধৰিছে এতিয়া চব এই ব্লক ব্লকেইটা জাপি আছে আৰু এইফালেদি এনেকৈ সোমাই যাব লাগিব ডাঙৰ মমাই এনেকৈ দোকান এখন দি আছে মাছ বঙাই ঘৰ সেইখিনিতে বাকীবোৰ ঘৰ আমাৰ অলপমান আছে কিয় মাছ আছে নেকি জেঠু ইয়াতো হয় নেকি অ বাকী সিয়া জেঠাই জেঠাইঘৰ জেঠু আমাৰ এজন জেঠু এইফালে জেঠাই ঘৰ নাম খাব লাগিছিল এইফালে আমাৰ সৰু মহা নাম মই আহোঁতে ভাতে খালে আৰু মই যেতিয়া পাইছিলোঁহি ভাত খালে তাৰপিছত ময়ো ভাত খালোঁ প্ৰসাদ চসাদ ল'লোঁ এইটো আমাৰ মা বায়েকৰ ঘৰ আৰু কি ক'ম সেই জেঠাই ঘৰৰ পৰা গুচি আহিলো জেঠাই ঘৰৰ পৰা গুচি আহিলোঁ এতিয়া এইফালে ঘৰটো দেখিছে এইটো মায়েক বুঢ়াই ওলক নহয় একদম যাবই লাগিব ঘৰ খিব মাতিছে সোনকালে নিবলৈ কৈছে সোনকালে পঠিয়াইছিলে আকৌ মোৰ পপা নাই নহয় তালে গ'ল আহিছে পাইছে কাইলৈ আকৌ মিষ্টিও আহিব এইফালে ভগুৰামৰ দোকানে চিধা দি হ'ল কি হল কি হল বুঢ়ে এই মানুহকেইজনীক লৈ ঘৰ পালোহি আৰু দেই একদম আহোতে এজনীয়ে বোলে মই চলাওঁ দে বোলে হে হুই নাপায় ন এইবোৰ কথা কব বহি লওক চকীতে বহি লওক কম বহি লওক অ বহি লওক মইও বহি লওঁ bohok bohok oh kok aku lebih deh